আজি আমি লোককল্যাণ দিবসত এই চাৰিগৰাকী ব্যক্তিক বঁটা দিবলৈকে পাৰিলোঁ। অত্যন্ত সুখী হৈছোঁ। আজি অসমত নতুন এটা পৰিৱেশ হৈছে, যিসকল ব্যক্তিয়ে ভাল কাম কৰিছে, যিসকল ব্যক্তিয়ে কোনোদিনে অফিচ ক্ষতি কৰা নাই, সময়মতে অফিচত যায়, যিসকল ব্যক্তিয়ে কোনোদিনে উপঢৌকন লোৱা নাই, তেনেকুৱা ব্যক্তিসকলক আজি অসম চৰকাৰে গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ মৃত্যু তিথিত এই বঁটা দিবলৈকে সক্ষম হৈছোঁ, যাৰ ফলত ব্যক্তিগৰাকীয়ে এক বছৰ চাকৰি সিদ্ধি হ'ব পাব আৰু আজি 25,000 টকাৰ নগদ তেখেতলোকক আমি পুৰস্কাৰ দিছোঁ। সমগ্ৰ অসমতেই এই কামটো কৰা হৈছে। ইয়াৰ ফলত আমাৰ চাকৰিয়াল ব্যক্তিসকলৰ মানসিক অৱস্থা আৰু সুদৃঢ় হ'ব, ভালদৰে কাম যিসকলে কৰে তেখেতলোকৰ মন ভাল হ'ব আৰু তেখেতলোকক দেখি বেলেগেও ভাল কাম কৰিব বুলি মই আশা ৰাখিছোঁ। আমি দুইটাই কৰিম, যিসকল ভাল তেখেতলোকক, যিসকল ভাল তেখেতলোকক পুৰস্কাৰ দিছোঁ, যিসকল বেয়া তেখেতলোকক আমি জেললৈকে দিছোঁ, দুইটাই কৰিম। আমি অসমৰ কাৰণে সকলোখিনি যাতে কোনোৱে নকৰে, কোনোৱে যাতে নকৰে সেইটো সকলোকে বাৰে বাৰে অনুৰোধ কৰিছোঁ। চাওক, মই অলপ আগত কৈছোঁ, তেওঁলোকে বিধানসভাত কৰে, সাগৰত কৰে, পাহাৰত কৰে, বাংলাদেশত কৰিব পাৰে, ভাৰতবৰ্ষত নকৰি বাংলাদেশতো কৰিব পাৰে, য'তে কৰে কৰক, মোৰ একো মতলব নাই, মই ক্ষমা নোখোজোঁ। আকৌ কৈছোঁ, জেহাদীৰ সমৰ্থনকাৰীৰ ওচৰত মই ক্ষমা নোখোজোঁ, যি কৰে কৰি থাকক, আজিৰ পৰা মই তেওঁলোকৰ উত্তৰ নিদিওঁ। মানে মানুহ মাৰিলেকে তেওঁলোকে ৰৈ থাকিব, মানে অসমীয়া মানুহক বাংলাদেশী জেহাদীয়ে মাৰিলে ভাল পাব সেইটোলৈকে ৰৈ থাকিব লাগিব, অসমীয়া মানুহক বাংলাদেশী জেহাদীয়ে কাটি মাৰালৈকে ৰৈ থাকিব লাগিব, সেইটো হ'বই নহয়, তাৰ আগতে নাইকিয়া কৰিম, সমূল অঞ্চল ধ্বংস কৰিম, শিপাতে কৈছোঁ নহয়, প্ৰথমতেই মাৰিম, কলিতেই মোহাৰিম, কলিতেই মোহাৰি জেহাদী চেচ কৰিম। আজি আমি লোককল্যাণ দিৱসত এই চাৰিগৰাকী ব্যক্তিক বঁটা দিবলৈকে পাৰিলোঁ, অত্যন্ত সুখী হৈছোঁ। আজি অসমত নতুন এটা পৰিৱেশ হৈছে, যিসকল ব্যক্তিয়ে ভাল কাম কৰিছে, যিসকল ব্যক্তিয়ে কোনোদিনে অফিচ ক্ষতি কৰা নাই, সময়মতে অফিচত যায়, যিসকল ব্যক্তিয়ে কোনোদিনে উপঢৌকন লোৱা নাই, তেনেকুৱা ব্যক্তিসকলক আজি অসম চৰকাৰে গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ মৃত্যু তিথিত এই বঁটা দিবলৈকে সক্ষম হৈছোঁ, যাৰ ফলত ব্যক্তিগৰাকীয়ে এক বছৰ চাকৰি সিদ্ধি হ'ব পাব আৰু আজি 25,000 টকাৰ নগদ তেখেতলোকক আমি পুৰস্কাৰ দিছোঁ। সমগ্ৰ অসমতেই এই কামটো কৰা হৈছে। ইয়াৰ ফলত আমাৰ চাকৰিয়াল ব্যক্তিসকলৰ মানসিক অৱস্থা আৰু সুদৃঢ় হ'ব, ভালদৰে কাম যিসকলে কৰে তেখেতলোকৰ মন ভাল হ'ব আৰু তেখেতলোকক দেখি বেলেগেও ভাল কাম কৰিব বুলি মই আশা ৰাখিছোঁ। আমি দুইটাই কৰিম, যিসকল ভাল তেখেতলোকক, যিসকল ভাল তেখেতলোকক পুৰস্কাৰ দিছোঁ, যিসকল বেয়া তেখেতলোকক আমি জেললৈকে দিছোঁ, দুইটাই কৰিম। আমি অসমৰ কাৰণে সকলোখিনি যাতে কোনোৱে নকৰে, কোনোৱে যাতে নকৰে সেইটো সকলোকে বাৰে বাৰে অনুৰোধ কৰিছোঁ। চাওক, মই অলপ আগত কৈছোঁ, তেওঁলোকে বিধানসভাত কৰে, সাগৰত কৰে, পাহাৰত কৰে, বাংলাদেশত কৰিব পাৰে, ভাৰতবৰ্ষত নকৰি বাংলাদেশতো কৰিব পাৰে, য'তে কৰে কৰক, মোৰ একো মতলব নাই, মই ক্ষমা নোখোজোঁ। আকৌ কৈছোঁ, জেহাদীৰ সমৰ্থনকাৰীৰ ওচৰত মই ক্ষমা নোখোজোঁ, যি কৰে কৰি থাকক, আজিৰ পৰা মই তেওঁলোকৰ উত্তৰ নিদিওঁ। চাওক, মানে মানুহ মাৰিলেকে তেওঁলোকে ৰৈ থাকিব, মানে অসমীয়া মানুহক বাংলাদেশী জেহাদীয়ে মাৰিলে ভাল পাব সেইটোলৈকে ৰৈ থাকিব লাগিব, অসমীয়া মানুহক বাংলাদেশী জেহাদীয়ে কাটি মাৰালৈকে ৰৈ থাকিব লাগিব, সেইটো হ'বই নহয়, তাৰ আগতে নাইকিয়া কৰিম, সমূল অঞ্চল ধ্বংস কৰিম, শিপাতে কৈছোঁ নহয়, প্ৰথমতেই মাৰিম, কলিতেই মোহাৰিম, কলিতেই মোহাৰি জেহাদী চেচ কৰিম।